আমার এটা ধেয় আছে স্তম্ভ গোটেই দিনটো মাইনে চব আনি দিব পাৰো কম বোলে আমি দিনটো আজি বেণ্ডেজে বান্ধি বেলেগ সবাই ভালকে চাই লোক যে বেণ্ডেজ কেইটামান আনিছে আপুনি তাতে ঘূৰি ঘূৰি বান্ধিব পাৰিব লাষ্টৰ সময়ত একবাৰ ট্ৰাই কৰি দিব হয় প্ৰেক্টিকেলটো কৰিব লাগে থিয়ৰি যিমানে নহওক মানুহ প্ৰেক্টিকেল যদি এবাৰ নকৰে এতিয়া আপোনাৰ মন নাথাকে